এনেকুৱা এটা মনোবল দিছে, প্ৰেৰণা দিছে, উৎসাহ দিছে যে আমি নিশ্চয় এই অনুষ্ঠান বাকী সফলভাৱে ৰূপায়ণ কৰি আমি নাজিৰা আঞ্চলিক শ্ৰী শ্ৰীকৃষ্ণৰ এই গুৰুজনাৰ আমি সেৱক, আমি গুৰুজনাক স্মৰণ কৰি এজোকা আমি ঘোষা গাইছোঁ, সকলোৱে সহযোগ কৰিব। জয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, জয় নাজিৰা আঞ্চলিক শ্ৰী শ্ৰী ৰাসলীলা মহোৎসৱ, জয় নাজিৰা আঞ্চলিক শ্ৰী শ্ৰী ৰাসলীলা।